মানুহে ঘুৰি ঘুৰি চাইছে আৰু সুধিছে সাৰি পিন্ধি আহিছো কালাৰ মেচ কৰি আহিছো আৰু ফাইনেল লুকটো চাও Hello and welcome to Car Square India. আজি এটা নতুন ভিডিও লৈ আপোনালোকৰ ওচৰত আহিলো হোপ আপোনালোক ভালে আছে আৰু আমাৰ ভিডিওস বিলাক চাই আছে তো আজি এটা নতুন প্ৰজেক্ট এখন নতুন গাড়ী এখন সুইফট আহিছে আমাৰ ওচৰত আৰু সুইফটখন হোৱাইটত আছে দেখা পাইছে Also, যোন ক্লায়েন্ট হয় তেওঁ Lamborghini বহুত ফ্যান হয় ডাঙৰ ফ্যান হয় আৰু Lamborghini পৰা ইনস্পায়াৰ্ড এটা কালাৰ ব্লু গ্লাইকো কালাৰটো নামটো কওঁতে যিমান কষ্ট হৈছে কালাৰটো বনাওঁতেও আমাৰ হিমানে কষ্ট হৈছে তো কালাৰ শেডটো মই আপোনালোকৰ কাৰণে আনিছো যাতে আপোনালোকে ধৰিব পাৰে এটো হল ব্লু গ্লাইকো তো এটো শেড আমি ইয়াতে বহাম আৰু বিৰাট এক্সাইটেড বিকজ সুইফটত এটো লুক কেনেকুৱা লাগিব obviously ভাল লাগিব but let's see আৰু exactly যোনটো ব্লু গ্লাইকোৰ যোনটো আপোনাৰ ফৰ্মুলা হয় হেতুতে আমি হেৰি কৰিছো বনাইছো বেছি আপোনালোকৰ সময় নলওঁ let's dive into the process আৰু গোটেই process আপোনালোকক দেখাম ভিডিওৰ লাষ্টলৈকে চাব So গাড়ীখনৰ process already start হৈ গৈছে আমি খোলা মেলা start কৰিছো এতিয়া জাস্ট গাড়ীখনৰ জিবিলাক আপোনাৰ ডেন্ট আছে পুটি আছে কাম হেবিলাক হ'ব তাৰ পাছত আমি পেইন্টত হুমাম সো বহুত বেছি এক্সাইটেড আৰু আপোনালোকে ভিডিওটো লাষ্টলৈকে চাব স্কিপ নকৰিব লাষ্টৰ যোনটো ফাইনেল লুক এটো বিৰাট বেছি ধুনীয়া হ'ব তো চাই থাকক গাড়ীখনৰ কালাৰ হৈ গৈছে অলমোস্ট আৰু এতিয়া ফিটিংস হৈ আছে আৰু কালাৰটো কৰাৰ পাছত বহুত ধুনীয়া লাগিছে আৰু বহুত ইউনিক হয় ৰাস্তাত যেতিয়া যাব সবে ঘূৰি এবাৰ হলেও চাব আৰু মই বহুত এক্সাইটেড যোনটো ফাইনেল লুক হ'ব হেতু চাবলে আৰু আপোনালোককো দেখাব বহুত এক্সাইটেড তো চাই থাকক ভিডিওৰ লাষ্টলৈকে আৰু 2 মিনিট গাড়ীখন ফাইনালি শোরুম সোমালে আৰু কালাৰটো আমি যেনেকৈ ভাবিছিলোঁ হেনেকুৱাই হৈছে আৰু বহুত ধুনীয়া লাগিছে একচুয়ালি আমি ভাবা নাছিলোঁ এনেকুৱা হ'ব বুলি আৰু এতিয়া জাস্ট গাড়ীখনৰ পলিশটো আমি কৰিম ষ্টাৰ্ট আৰু যিমানখিনি ৰিমেইনিং আপোনাৰ ফিনিশিং আছে সেইখিনিও আপোনালোকক দেখাই আছোঁ তো চাই থাকক ভিডিওটো
গাড়ীখনৰ পলিশিং হৈ গ'ল কমপ্লিট এতিয়া PPFৰ কাৰণে পুৰা ৰেডি এতিয়া PPF ষ্টাৰ্ট হ'ব আৰু চাই থাকক গাড়ীখন কমপ্লিট হৈ গ'ল ফাইনেলি PPF হৈ গ'ল এয়া দেখিছে PPF হোৱাৰ পিছত আপোনাৰ হাইড্ৰফবিক হৈ আছে ৱাটাৰ ড্ৰপছ দেখিছে আপোনালোকে সো এলয়জ নতুন লাগিছে নতুন এলয়জ লাগাৰ পিছত লুকটো আৰু অলপমান বেলেগ হৈ গৈছে ৰাস্তাত আমি এবাৰ ওলাই নিছিলোঁ তো মানুহে ঘূৰি ঘূৰি চাইছে আৰু সুধিছে ক'ত কামটো কৰিছে তো সেইটো আমাৰ আটাইতকৈ বেছি গিফ্ট হয় বিকজ এটা কাম সাকসেস হলে ভাল লাগে আৰু গাড়ীখন আমি যেনেকুৱা ভাবিছিলোঁ তাতকৈ বহুত বেছি ভাল হৈছে বিকজ কালাৰটো সুইফটৰ এইটো ফুল্লি মেচ হৈছে আৰু ৰাস্তাটো ওলালে মানুহে এবাৰ ঘূৰি চাব আৰু মই সেইকাৰণে আজি মিলাই আহিছোঁ আপোনালোকৰ কাৰণে শাৰী পিন্ধি আহিছোঁ কালাৰ মেচ কৰি আহিছোঁ তো আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে এবাৰ জনাব আৰু গোটেই ফাইনেল লুক এটা আপোনালোকক দেখাই আছোঁ জাষ্ট ইয়াৰ পাছতেই আৰু কেনেকুৱা পালে জনাব আৰু কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু যদি ভাল পাইছে এবাৰ লিখিব কেনেকুৱা কি হৈছে আৰু আপোনালোকৰ লিখাখিনি আমি পঢ়োঁ আৰু নিজকে ইম্প্ৰুভ কৰিব সদায় ট্ৰাই কৰোঁ আৰু এনেকৈ আপডেটছবিলাক পাই থাকিব যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব নাই কৰা এবাৰ কৰি দিয়ক বিকজ আমি এনেকুৱা ভিডিঅ'জ আনি থাকোঁ আৰু তেতিয়ালৈকে ভালে থাকক নেক্সট ভিডিঅ'ত লগ পাম আৰু ফাইনেল লুকটো চাওক বাই বাই